নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। কেইদিনমানৰ আগতে মই এটা ভিডিঅ' দিছিলোঁ যে IPLৰ আম্পায়াৰসকলে কিমান দৰমহা পায়, এখন মেটছৰ বাবে কিমান টকা পায় চেলাৰী হিচাপে। তেতিয়া মই কৈছিলোঁ যে ICCৰ আম্পায়াৰসকলে কিমান টকা পায় সেইটো মই পাছত ক'ম। আৰু আজি সেইবাবে এই ভিডিঅ'টোত ICCৰ আম্পায়াৰসকলে কিমান টকা পায় এই সন্দৰ্ভত আলোচনা কৰিম। চ' মই কৈছিলোঁ যে আগতে যিখিনি IPLৰ আম্পায়াৰ আছিলে সেইখিনিয়ে যথেষ্ট সংখ্যক দৰমহা পায়। সেইটো ভিডিঅ' যদি চোৱা নাই আপোনালোকে, ডেছক্ৰিপশ্যনত মই লিংক দি দিম, আপোনালোকে চাব পাৰিব। চ' আমি যদি যিখিনি ICCৰ আম্পায়াৰ আছে, এই ICCৰ আম্পায়াৰসকলৰ কথা ক'বলৈ যাওঁ, ICCৰ আম্পায়াৰসকলে যথেষ্ট দৰমহা লাভ কৰে। এখন মেটছৰ বাবে তেওঁলোকে যথেষ্ট টকা লাভ কৰে। আৰু কিমান টকা লাভ কৰে, কেনেকৈ লাভ কৰে, এইসমূহ আমি চাওঁ আহক, লিখিত আকাৰত চাওঁ আহক। প্ৰতিজন ICCৰ আম্পায়াৰে এখন টেষ্ট মেচত আম্পায়াৰিং কৰাৰ হৈ 3,77,567 টকাকৈ লাভ কৰে। ঠিক সেইদৰে প্ৰতিখন এদিনীয়া মেটছৰ বাবে 2,26,540 টকাকৈ লাভ কৰে। প্ৰতিখন T20 আন্তঃৰাষ্ট্ৰীয় মেটছৰ বাবে 1,13,270 টকা লাভ কৰে। এইবোৰৰ উপৰিও বাৰ্ষিক তেওঁলোকক একোটাকৈ দৰমহা প্ৰদান কৰা হয়। বাৰ্ষিক তেওঁলোকে লাভ কৰে 75,51,350 টকা। এইবোৰৰ উপৰিও ICCৰ স্বীকৃতিপ্ৰাপ্ত আম্পায়াৰসকলৰ হোটেলৰ ৰুমৰ ভাড়া, ঘূৰা ফুৰাৰ খৰচ, খোৱা বোৱাৰ খৰচ আদিও বিনামূলীয়া হয়। এইসমূহ তেওঁলোকে বিনামূলীয়াকৈ, অৰ্থাৎ এটকাও নিদিয়াকৈ লাভ কৰে ICCৰ ফালৰ পৰা। তদুপৰি বৰ্ষশ্ৰেষ্ঠ যিজন আম্পায়াৰ, অৰ্থাৎ গোটেই বছৰটোৰ ক্ষেত্ৰত আটাইতকৈ বেষ্ট আম্পায়াৰজনক এটা এৱাৰ্ড প্ৰদান কৰা হয়, য'ত তেওঁক 7,36,995 টকাৰ এখন নগদ চেক প্ৰদান কৰা হয় ট্ৰফিৰে সৈতে। গতিকে যদিহে বেষ্ট হ'ব পৰা যায় তেতিয়া আকৌ বেলেগকৈও পুৰস্কৃত কৰা হয়। যোৱা বছৰ অৰ্থাৎ 2020 চনত বেষ্ট আম্পায়াৰৰ এৱাৰ্ড লাভ কৰিছিলে ইংলেণ্ডৰ আম্পায়াৰ নাইজেল লঙে। দেখিলে যে এখন এখন মেটছৰ বাবে তেওঁলোকে যথেষ্ট সংখ্যক লাখ লাখ টকা লাভ কৰে, সেইদৰে বাৰ্ষিকভাৱেও লাখ লাখ টকা লাভ কৰে। ঠিক সেইদৰে থকা খোৱাৰ পৰা আদি কৰি ঘূৰা ফুৰালৈকে সকলো ধৰণৰ ব্যৱস্থাও তেওঁলোকে বিনামূলীয়াকৈ লাভ কৰে ICCৰ ফালৰ পৰা। গতিকে ICCৰ আম্পায়াৰ এজন হ'ব পৰাটো যথেষ্ট লাভজনক কথা, কিন্তু সেইটো হ'বলৈও বহুত ধৰণৰ, মই আগতেও কৈছোঁ যে ইটো ভিডিঅ'টো বিভিন্ন ধৰণৰ প্ৰক্ৰিয়া থাকে, বিভিন্ন ধৰণৰ শিক্ষা গ্ৰহণ কৰিবলগীয়া থাকে। সেই শিক্ষা গ্ৰহণ কৰিবলৈ যাওঁতেও আকৌ লাখ লাখ টকা খৰচ হয়। তেনেকুৱা বহুত ধৰণৰ কথা থাকে, এক্সপিৰিয়েঞ্চ লাগে, অভিজ্ঞতা লাগে। আৰু আজিকালি দেখা যায় যে কিছুমান প্লেয়াৰ ক্ৰিকেট খেলাৰ পাছত ৰিটায়াৰ হোৱাৰ পাছতো আম্পায়াৰ হ'বলৈ পচন্দ কৰে, এনেকুৱাবিলাক কাৰণতে। গতিকে এনেধৰণে আম্পায়াৰসকলে এটা যথেষ্ট ভাল দৰমহা, যথেষ্ট ভাল ধনৰাশি লাভ কৰে। আৰু এনেদৰে তেওঁলোকে আমাৰ যিখিনি ক্ৰিকেটৰ খেল আছে, ক্ৰিকেটৰ মেটছ আছে, সেইখিনি সুন্দৰভাৱে পৰিচালনা কৰাত মুখ্য ভূমিকা গ্ৰহণ কৰি আহিছে। গতিকে আজিলৈ ভিডিঅ'টো ইমানে। যদি আপোনালোকে উপকৃত হ'লোঁ বুলি ভাবিলে তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব, বিশেষকৈ যিসকলে ক্ৰিকেট খেলি আৰু চাই ভাল পায় তেওঁলোকলৈ শ্বেয়াৰ কৰিব। মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, এজন অসমীয়া হিচাপে। তেতিয়ালৈকে মই দিম্পৰ বিদায় মাগিছোঁ, ধন্যবাদ।